বন্ধুসকল কি খবৰ? আজি দিনটো বহুত গৰম পৰিছে। আজি ইমানে গৰম পৰিছে মানে ঘামত মানে কি ঘাম পুৰা ওলাই আছে আৰু। আজি দিনৰ দিনটো কি কৰিম, একো কাম বনো নাই। তাকে ভাবিছোঁ আজি অকণমান ঘৰৰ ফেনটোকে ঠিক কৰোঁ। এই ঘৰৰ এইখন ফেন মানে ফেনখন চলে নচলা নহয়, ভালে আছে, কিন্তু ইমান ছাউণ্ড যদি ফেনখন দিওঁ, ফেনৰ যিটো আৱাজ মানে আৰু সেই আৱাজৰ বেলেগৰ কথা মাত দিলে শুনাই নাপাওঁ। দিনততো বাৰু ইমান ধৰিব নোৱাৰে, কিন্তু ৰাতি মানে গোটেই গম পায় আৰু অমুকৰ ঘৰত ফেন চলি আছে বুলি কেনে। তাকে ভাবিছোঁ আজি ফেনটো খুলি অলপ ৰিপেয়াৰিং কৰোঁ বুলি ভাবিছোঁ। তে বন্ধুসকল, মোৰ এই অন্য এটা ভিডিঅ'লৈকে আপোনালোকক স্বাগতম জনাইছোঁ। তে চাওক, আজি ফেন ৰিপেয়াৰিং কৰোঁ, মই নিজে কৰোঁ আৰু, নিজে কৰিম বুলি ভাবিছোঁ। অলপ মবিল চবিল দিওঁ, গ্ৰীজ চিৰিজ কৰোঁ। তে আহকচোন আজি ফেনটোকে খুলি ঠিক কৰোঁ আৰু। এই শুনিছে ফেনৰ আৱাজ কেনেকুৱা? এইহে মোৰ ফেন যেন হেলিকপ্টাৰতকৈ ডাঙৰ ফেন চলি আছে যেন পায় আৰু। হেলিকপ্টাৰৰ যিটো ব্লেড ফেন তাতকৈও ডাঙৰ আৰু, সেনেকুৱা আৱাজ উঠি আছে। আহক আহক আজি ফেনটোকে মেৰামতি কৰোঁ। ইয়াত টেষ্টাৰ ল'লোঁ, প্লাছ ল'লোঁ আৰু টেষ্টাৰ ল'লোঁ। এতিয়া ভাবিছোঁ ফেনটো খুলি দিওঁ আৰু। ফেনটো ওখত আছে, বহুত ওখত আছে। এই চাওক ফেনৰ অৱস্থা কেনে কেনে হৈ গৈছে। অলপ খুলিলোঁ যিহেতু, এতিয়া আৰু ভালমতে খুলি খালি ভাল কৰোঁ আৰু। তে বন্ধুসকল, চাই থাকিব মোৰ এই ভিডিঅ' আৰু মোৰ চেনেল অখিল ৰংচন গুৱাহাটী পৰাই। ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু লাইনটোৱে গুচি গ'ল নহয় এতিয়া। লাইনটোৱে গুচি গ'ল, কি কৰা যায়? লাইনটোৱে গুচি গ'ল। গৰম থাকিব পৰা নাই। ৰ'ব, আগতে খুলি লওঁ ফেনটো, বাহিৰতে খুলি লওঁ। সম্পূৰ্ণ ব্লেডকেইটা খুলি ল'লোঁ। এইবোৰ ব্লেড আৰু মেচিনটো, এতিয়া ভাবিছোঁ ইয়াকো গোটেই খুলি খালি ওলাব লাগিব। ইয়াকো খুলি ওলাব লাগিব।
এটো কন্ডেন্সার কুলুলু কন্ডেন্সারটো এই মেশিনটো দেখা পাইছে এই কয়েলটো দেখিছে এইটো ফেনৰ কয়েল কুলুলু এতিয়া মোবাইল সবিল দিও ভিতৰত Bearing to the problem. বঢ়িয়া হৈ যাব এতিয়া মোবিল দিয়াৰ পিছত জানে পিছৰ হয় ইয়াৰ পৰা ফ্ৰী হৈ গৈছে তাৰপিছত এই কইলটোতো মানে দিব নালাগে কইলটোত এই লগ কণাত মানে টাচ হৈ আছে সেইকাৰণে চাউণ্ড বহুত উঠে এই ভিতৰত দিব লাগিব এই ভিতৰত এটা বিয়াৰিং আছে বিয়াৰিংটো দিব লাগিব এই তাৰকেইডালৰ কাৰণেহে মানে এইটো খুলিব পৰা নাই মানে তাৰকেইডাল থাকি গ'ল যে এতিয়া এইটো নুখুলোঁ আৰু খুলিব যিহেতু নোৱাৰে কাৰণ খুলি দিয়াৰ পিছত যদি দিগদাৰ হয় আকৌ প্ৰব্লেম হ'ব আৰু এই তাঁৰত কইলটো তিনিডাল তাঁৰ ওলাই আছে এই সেইকাৰণে কইলটো নোলায় ভাবিছোঁ এই চাইডেদি দি দিওঁ এই চাইডেদি বিয়াৰিঙত পৰাকৈ মোবাইলটো ঢালি দিওঁ আৰু অলপ চাইডত কইলটো চাইডত অলপমান হেৰি হৈছে দাগি হৈছে এটা বঢ়িয়া হৈছে বঢ়িয়া ফিনফিনি আহি গৈছে বঢ়িয়া বঢ়িয়া একদম ফিনফিনি আহি গৈছে শুনিছে চাগে আৱাজ চাৱাজ নাই আৰু কেৰেং কেৰেং আৱাজ নাই এতিয়া বঢ়িয়া ফিনফিনি আহি গৈছে অলপমান এই দাগি হৈছে কণত দাগি হৈছে কইলটোৰ যিটো ফ্ৰেমটো আৰু কইল য'ত থাকে এই চাইডৰ সেইকেইটাক অলপ দাগি হৈ গৈছে মানে তাল আচলতে তাল হৈ জবৰদস্তি ঘূৰি আছিলতো তাল টাইপ তালৰ দৰে হৈ গৈছিল সেইকাৰণে আৰু দাগি হৈ গৈছে গোটেই এতিয়া ঠিকে আছে বাৰু বঢ়িয়াকৈ ঘূৰি আছে একো প্ৰব্লেম নাই কিছু যে ঘূৰিছে বাপৰে বঢ়িয়া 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 মানে একদম ফ্ৰী হৈ গৈছে মানে আৰু একদম স্প্ৰিং স্প্ৰিং এইটো দি দিওঁ অলপমান আৰু ফ্ৰী হৈ যাব ইতিমধ্যে ফেনটো হৈ গ'ল মোবিল চবিল দি পূৰা চুই কৰিলোঁ চাউণ্ডটো উঠা নাই তাতে কিন্তু তাতে কাৰেণ্ট দিয়াৰ পিছতহে গম পাম চাউণ্ডটো কিমান আছে কিন্তু এতিয়া অকল হাতেৰে ঘূৰাই চাইছোঁতো কোনো মানে আৱাজটো ধৰিব পৰা নাই তে মনিকাই তাৰ ব্লেডকেইটা ধুই আছে অলপ চাফা কৰি আছে তাৰপিছত টিং কৰি টেষ্টিং কৰিব ওপৰত তাৰপিছত শান্তিৰ এটা ঠাণ্ডা বতাহ ল'ম বুলি ভাবিছোঁ এই ফ্ৰেণ্ড
দেখা পাইছে ফেনৰ ব্লেড লগাই দিলোঁ, সম্পূৰ্ণ হৈ গ'ল। চাউণ্ডো ইমানটো নাই, কিন্তু ওপৰত লগোৱাৰ পিছত, কাৰেণ্টত চলাৰ পিছত নাজানো আৰু কি হয়। বৰ্তমান চাউণ্ড নাই, ৰ'ব ওপৰত লগাই লওঁ, তাৰপিছত দেখা যাব। বহুত গৰমো লাগিছে, ঘামাই গ'লোঁ গোটেই, ফেনত থাকিব নাপায়। লগাই লওঁ, ৰ'ব লগাই লওঁ, লগাই লওঁ। লগালোঁ দিয়ক, এই ফেনটো লগাই দিলোঁ। এটা চাওঁ ৰ'ব, চাওক, শুনিছে আৱাজ? শুনিছে? অলপো নাই আৰু। অলপো আৱাজ নাই আৰু, দেখিছে? শুনিছে জানো? তেতিয়া যেনেকৈ আৱাজ শুনিছিলি যে শুনিছে জানো? নাই শুনা নহয়, পূৰা বঢ়িয়া আহি গ'ল, বঢ়িয়া আহি গ'ল। মোবাইল দিলোঁ, খুলি খুলি ঠিক কৰিলোঁ, বঢ়িয়া আহি গ'ল। একদম গৰমত থাকিব নোৱাৰি, ঘামাই বৰবাদ হৈ গৈছে, ক'লোঁ কি। তে বন্ধুসকল, এই ভিডিঅ'টো কেনে লাগিল ক'ব, ভাল লাগিল নে বেয়া লাগিল এতিয়া আপোনালোকেহে জনাব পাৰিব কমেণ্টত, সে জনাব। আৰু এটা কথা কওঁ, মোৰ আপোনালোকে ফেচবুক পেজতো পাব, আৰু মোৰ ফেচবুক পেজটো লিংক মই আপোনালোকক দি দিম, ডিছক্ৰিপশ্যনত দি দিম, ফ'ল' কৰিব। আৰু ইনষ্টাগ্ৰামৰো লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম, ফ'ল' কৰিব। তেওঁলোকক এই ভিডিঅ' মই ইয়াতে সামৰিছোঁ। আৰু শেষত এবাৰ কওঁ, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু প্লিজ আপোনালোকে শ্বেয়াৰ কৰিব নাপাহৰিব, শ্বেয়াৰ কৰিব লগতে। তে আজিকালি এই ভিডিঅ' মই ইয়াতে সামৰিছোঁ। বন্ধুসকল, বাই বাই।